এটা দৰ্শকসকলৰ বাবে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ আহিছে ভাল খবৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছে আৰু ৰাজ্যৰ লাখ লাখ যুৱক যুৱতীৰ বাবে সেই খবৰটো এই মুহূৰ্তত লৈ আহিছো। সবিশেষ টাইম এইটো দৰ্শকসকলৰ বাবে লৈ আহিছো যে লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ আহিছে ভাল খবৰ। এগ্ৰে প্ৰকাশ পাব 10,000 নিযুক্তিৰ বিজ্ঞাপন, এটা বৃহৎ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এগ্ৰে 10,000 নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ পাব বুলি ঘোষণা কৰা হৈছে। মাত্ৰ কেইটামান দিনৰ পূৰ্বে এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 2,00,000 নিবনুৱাক স্বনিৰ্ভৰশীল হোৱাৰ বাবে পথ দেখুওৱা হ'ব বুলি প্ৰকাশ কৰা হৈছে আৰু সেই খবৰটো আমি আজি পুনৰ জনাব বিচাৰিছোঁ। মাত্ৰ কেইটামান দিনৰ পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ঘোষণা কৰিছিল, নিবনুৱা যুৱক যুৱতীক মন ভাঙি নেপেলাবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছিল আৰু শীঘ্ৰেই 10,000 নিযুক্তি বিজ্ঞাপন প্ৰকাশ পাব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ ভাল খবৰ ৰাখিছে আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীৰ সেই মন্তব্যটো আমি পুনৰ আগবঢ়াইছোঁ। ফৰেষ্ট বেটেলিয়ন আমি খুলিম। মই ৰাইজক ক'ব খুজিছোঁ যে এই নিযুক্তি পত্ৰ চলি থকাৰ অৱস্থাতে আমি আৰু 10,000 চাকৰিৰ নতুন বিজ্ঞাপন আমি মুকলি কৰি দিম আৰু 10,000 চাকৰিৰ এডভাৰ্টাইজ আমি খুব সোনকালে দিয়াৰ বাবে চেষ্টা কৰি আছোঁ। যিসকলে টিভি স্ক্ৰীণত চাই আছে, চাকৰি পোৱা নাই, তেওঁলোকেও পঢ়া শুনা কৰি থাকক, দৌৰাদৌৰি কৰি থাকক, মন ভাঙি দিব নালাগে। আৰু তাৰ উপৰিও আমি 2,00,000 ল'ৰা ছোৱালীক ব্যক্তিগতভাৱে বা ছেল্ফ এমপ্লয়মেণ্টত আমি সহায় কৰাৰ কথা কৈছিলোঁ। অহা 8 অক্টোবৰত তাৰ বিষয়েও আমি ৰাইজৰ লগত আলোচনা কৰিম, ৰাইজক আমাৰ সিদ্ধান্তৰ বিষয়ে জনাম। অৰ্থাৎ যেনেকৈ আমি কৈছিলোঁ যে 1,00,000 ল'ৰাক আমি চাকৰি দিম আৰু 2,00,000 ল'ৰা ছোৱালীক আমি আত্মসংস্থাপনৰ ব্যৱস্থা কৰি দিম, সেই ৰাস্তাৰে আমি আগবাঢ়ি গৈ থাকিম আৰু আমাৰ ইস্পিত লক্ষ্যত থিয় নিদিয়ালৈকে আমি আমাৰ এই যাত্ৰা আমি অব্যাহত ৰাখিম। এটা ফৰেষ্ট বেটেলিয়ন আমি খুলিম। মই ৰাইজক ক'ব খুজিছোঁ যে এই নিযুক্তি পত্ৰ চলি থকাৰ অৱস্থাতে আমি আৰু 10,000 চাকৰিৰ নতুন বিজ্ঞাপন আমি মুকলি কৰি দিম আৰু 10,000 চাকৰিৰ এডভাৰ্টাইজ আমি খুব সোনকালে দিয়াৰ বাবে চেষ্টা কৰি আছোঁ। যিসকলে টিভি স্ক্ৰীণত চাই আছে, চাকৰি পোৱা নাই, তেওঁলোকেও পঢ়া শুনা কৰি থাকক, দৌৰাদৌৰি কৰি থাকক, মন ভাঙি দিব নালাগে। আৰু তাৰ উপৰিও আমি 2,00,000 ল'ৰা ছোৱালীক ব্যক্তিগতভাৱে বা ছেল্ফ এমপ্লয়মেণ্টত আমি সহায় কৰাৰ কথা কৈছিলোঁ। অহা 8 অক্টোবৰত তাৰ বিষয়েও আমি ৰাইজৰ লগত আলোচনা কৰিম, ৰাইজক আমাৰ সিদ্ধান্তৰ বিষয়ে জনাম। অৰ্থাৎ যেনেকৈ আমি কৈছিলোঁ যে 1,00,000 ল'ৰাক আমি চাকৰি দিম আৰু 2,00,000 ল'ৰা ছোৱালীক আমি আত্মসংস্থাপনৰ ব্যৱস্থা কৰি দিম, সেই ৰাস্তাৰে আমি আগবাঢ়ি গৈ থাকিম আৰু আমাৰ ইস্পিত লক্ষ্যত থিয় নিদিয়ালৈকে আমি আমাৰ এই যাত্ৰা আমি অব্যাহত ৰাখিম। এটা ফোন